নমস্কাৰ, মই উৎপল। খালী চকী নে নিৰাপত্তাজনিত কাৰণত ফিৰোজপুৰৰ ৰেলীত ভাগ নোলোৱাকৈ উভতি আহিল প্ৰধানমন্ত্ৰী। বুধবাৰে পঞ্জাৱৰ ফিৰোজপুৰত এক ৰেলীত ভাগ ল'বলৈ গৈ আধা বাটৰ পৰা ঘূৰি আহিব লগা হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে নিৰাপত্তাৰ সংকটতেই প্ৰধানমন্ত্ৰীয়ে ৰেলীত ভাগ নোলোৱাকৈ ঘূৰি আহিব লগা হ'ল বুলি বিবৃতি প্ৰদান কৰিছে। বিপৰীতে কংগ্ৰেছৰ দাবী, নিৰাপত্তাৰ সংকটত নহয়, ৰেলীৰ খালী চকীৰ বাবেহে ঘূৰি আহিব লগা হ'ল প্ৰধানমন্ত্ৰী। কিন্তু কি হৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কনভয়ৰ সৈতে? সঁচাকৈ সভাত মানুহ গোট নোখোৱাৰ বাবেহে উভতি আহিব লগা হৈছিল নেকি প্ৰধানমন্ত্ৰী? প্ৰকৃততে এটা আন্দোলনে বিশাল নিৰাপত্তা বাহিনীৰ প্ৰধানমন্ত্ৰীৰ কনভয়ক বাধা দিব পাৰেনে? সবিশেষ আলোচনাৰে পলিটিক্স অৱ দি ডে। গৃহ মন্ত্ৰালয়ৰ বিবৃতি অনুসৰি প্ৰতিকূল বতৰৰ বাবে বাথিন্দা বিমানবন্দৰৰ পৰা উৰাজাহাজৰ সলনি ৰাজপথেৰে হুছেইনীৱালালৈ যাব লগা হ'ল প্ৰধানমন্ত্ৰীৰ কনভয়। ইয়াৰ পিছত প্ৰধানমন্ত্ৰীৰ কনভয় এখন উৰণীয়া সেতুৰ ওপৰত সন্মুখীন হ'ল এটা পথ অৱৰোধৰ। পৰিণতিত 15 মিনিটৰ বাবে ফ্লাইঅভাৰৰ ওপৰত আবদ্ধ হৈ ৰ'ব লগা হ'ল প্ৰধানমন্ত্ৰী। উল্লেখনীয় যে সেই স্থান পাকিস্তান সীমান্তৰ পৰা মাত্ৰ 10 কিলোমিটাৰ নিলগত, সেইবাবে প্ৰধানমন্ত্ৰী 10 মিনিটৰ বাবে আবদ্ধ হৈ পৰা ঘটনাক গণ্য কৰা হ'ল বৃহৎ নিৰাপত্তা সংকট হিচাপে। আৰু সেইবাবেই ফিৰোজপুৰৰ ৰেলীত অংশ লোৱাৰ সলনি ঘূৰি আহিব লগা হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ঘটনাক লৈ এতিয়া আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে শাসক বিৰোধীৰ মাজত। কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাজনিত ভাবুকিৰ বাবে পঞ্জাৱৰ কংগ্ৰেছ চৰকাৰক দোষাৰোপ কৰি এক সংবাদমেলো আয়োজন কৰিছে। দেশ কে প্ৰধানমন্ত্ৰী কা বাল বাঁকা কৰনে কি ইহ সাজিশ, ইহ সাজিশ কো দেশ সমৰ্থন নহীঁ দেগা। কিন্তু প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ দায়িত্ব আচলতে কাৰ ওচৰত আছিল? প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ দায়িত্বত থাকে স্পেচিয়েল প্ৰটেকশ্যন টীম, চমুকৈ SPG। প্ৰধানমন্ত্ৰীয়ে কোনো এখন ৰাজ্য বা ঠাই ভ্ৰমণ কৰাৰ আগতেই SPGয়ে সেই ঠাইত চলায় আগতীয়া প্ৰস্তুতি। অৱশ্যে প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ সম্পূৰ্ণ দায়িত্ব SPGৰ ওপৰত ন্যস্ত হৈ থাকিলেও ৰাজ্যিক আৰক্ষী তথা ৰাজ্য চৰকাৰৰ ওপৰতো থাকে সামগ্ৰিক নিৰাপত্তাৰ দায়িত্ব। সাধাৰণতে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ পূৰ্বে ৰাজ্য চৰকাৰে সম্পূৰ্ণ প্ৰস্তুতি সম্পৰ্কে প্ৰধানমন্ত্ৰীৰ নিৰাপত্তা বাহিনীক অৱগত কৰিব লাগে। এনে এক প্ৰেক্ষাপটত প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ সংকটৰ বাবে কোন দায়ী, সেই কথা পৰৱৰ্তী অনুসন্ধানতে পোহৰলৈ আহিব। কিন্তু ইয়াৰ বিপৰীতে প্ৰধানমন্ত্ৰীয়ে ৰেলীত অংশ নলৈ ঘূৰি যোৱাৰ কাৰণ নিৰাপত্তাৰ সংকট নহয় বুলি দাবী কৰিছে কংগ্ৰেছে। ৰণদীপ সিং সূৰ্যেৱালাই এক টুইটযোগে ৰেলীৰ এটা ভিডিঅ' মুকলি কৰি ৰেলীত খালী চকী দেখিহে প্ৰধানমন্ত্ৰীয়ে অংশ নোলোৱাকৈ উভতি যোৱা বুলি দাবী কৰিছে। পঞ্জাবৰ মুখ্যমন্ত্ৰী চৰণজিৎ সিঙেও এক সংবাদমেল সম্বোধন কৰি প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ সংকট হোৱা নাছিল বুলি ব্যক্ত কৰিছে। ইয়াৰ মাজতে কৃষকৰ আন্দোলনত প্ৰধানমন্ত্ৰী আবদ্ধ হোৱা ঘটনা সন্দৰ্ভত চৰ্চালৈ আহিছে অন্য এটা প্ৰসংগ। প্ৰথমে চাই লওক সামাজিক মাধ্যমত চৰ্চালৈ অহা এটা ভিডিঅ'। ਕਾਲੀ ਗੱਡੀ 'ਚ ਮੋਦੀ ਬੈਠਾ ਜੀ। ਆਹ ਵੇਖੋ ਜੀ, এই ভিডিঅ'ত কিছু দূৰৰ পৰা দেখা গৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আবদ্ধ হৈ ৰোৱা ফ্লাইঅভাৰৰ দৃশ্য। ইয়াত অস্পষ্ট ৰূপত পৰিলক্ষিত হৈছে প্ৰতিবাদকাৰী দলে শ্লোগান দিয়া। তাৎপৰ্যপূৰ্ণভাৱে প্ৰতিবাদকাৰী দলৰ মাজত দেখা গৈছে BJPৰ এখন পতাকা। প্ৰশ্ন উত্থাপন হ'ব, প্ৰতিবাদী কৃষকৰ মাজত কেনেকৈ দেখা পোৱা গ'ল BJPৰ পতাকা? এই ঘটনাক লৈ সৃষ্টি হৈছে ৰহস্য। যি কি নহওক, কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে সমগ্ৰ ঘটনাক লৈ পঞ্জাৱ চৰকাৰৰ পৰা শীঘ্ৰে প্ৰতিবেদন বিচাৰিছে। তদন্তৰ পিছত গম পোৱা যাব কাৰ ভুলৰ বাবে নিৰাপত্তাৰ সংকটত পৰিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। কিন্তু সমান্তৰালভাৱে কংগ্ৰেছৰ দাবীয়ে উত্থাপন কৰিছে প্ৰশ্ন, সঁচাকৈ খালী চকীৰ বাবেই ফিৰোজপুৰৰ সভাত ভাগ নোলোৱাকৈ ঘূৰিব লগা হ'ল নেকি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী?
অব্যাহত ৰাখিবৰ বাবে খবৰ সঠিক বিশ্লেষণ আপোনালোকলৈ সদায় আগবঢ়াই যাবৰ বাবে আমাক আপোনালোকৰ সহায়ৰ একান্ত প্ৰয়োজন। আৰ্থিকভাৱে আমাক সহায় কৰিবৰ বাবে আমাৰ ফেচবুক পেজত থকা ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰক আৰু সংবাদ মাধ্যমক স্বতন্ত্ৰ কৰি ৰখাত সহায় কৰক। ধন্যবাদ।